hetken. Hetkellä. Bobbeo mai lu. Kula jabo. Hello guys, welcome back to my new video. Aha koru apnalu hokolu thike ase aru bahut thike asu. Aji bahut dino pisot guys. Aji dorok 8 din 9 din man hoi gol. Last birthday te dia video. Aji ektai hoi gol aji 5 August te aji. To aji kiman dino pisot aji video ta bona buli ahilu guys. Aku aji Himalayan. Mu video aji lage tumaloke Himalayan dekha nai sake. To aji he kane olop Himalayan bike re lelu aji tumaloke video tu. Kintu Himalayan khon eneo দেখি যা হে এনেকুৱা কিন্তু পুৰা মডিফাই কৰি যদি আছে তোমালোক সকলোকে দেখাম ৰব চেক কৰিবা চাউণ্ড শুনিছে ন চাউণ্ড অলপ পিছত পুৰা ফাটাকে দেখা আছে বাইকখন মানে তেল তেলটো নাই মানে অলপ তেলটো ভৰাই লওঁ তাৰপিছত গম পালোঁ তো এনেকুৱা খাৰা এক্সাষ্ট লাগি আছে নহয় বাইকখনত দেখাম তোমালোকক ৰব তেলটো শুনিয়ালো এটা গাইজ বাইকত তেল চেল পপুৱা হৈ গ'ল এতিয়া আৰু যাব লাগে বলক আচলতে মানে বাইকখনত ইয়াৰ অলপ প্ৰব্লেম হৈ আছে বোলে তো সেইকাৰণে মানে বাইকখন ইমানটা পিক আপ নালোৱা বাকীটা চলাবলৈ এক নম্বৰ পূৰা খাটা পূৰা টিপ টপ হৈ আছে বলক ইয়াৰ অলপ প্ৰব্লেম হৈ আছে যে গাইজ তো সেইকাৰণে মানে বাইকখন পুৰা নাই গম পাইছে আৰু কিন্তু এনেকৈ চলাবলৈ গ'লে বুলি ক'লে বহুত বঢ়িয়া হ'ল চাউণ্ড দেখিছে নে চাউণ্ড দেখিছে ন পূৰা খাতৰা মানে বাইকখন এনেই খালি অকল বাইকখন পুদা নাই বাকী এনেই টিপটপ বাইকখন এবাৰ লুকছটো তোমালোক সকলোকে চেক কৰাই দিছোঁ এবাৰ লুকছটো চেক কৰা বাইকখন এইখন চাওক এইখন হ'ল হিমালয়ান 400 পুরা ব্ল্যাক কালার ফাটা লাগছে পুরা আগফালে উইন্ডশিল্ডখন এবার থাকছে পিছফালে আকৌ মটকাখন দেখিছে ন মটকাখন পুরা কাটি মেলি পুরা চুটি করে থাকছে থাকে এইবাব পাই না চুটি করে থাকছে নজানো আর এক্সস্টটো চাওক মো পুরা ফেভারিট হয়ে এডাল এক্সস্ট যে পুরা ফাটা লাগে মানে এনেকুৱা চালিয়া লাগে এক্সস্টটো মাতটো শুনক এবার বহুত গরম এইদিন কইছো নহয় সেখানে ভিডিও সেটো একদম বনাব পোৱা নাই এটা চাওক দুটা বাইশ হয়ে গেছে ইমান গরম খনতে ভিডিও বনাবলৈ আহিছোঁ এটা উপায় নাই কৰিব কি আৰু একদম বিজি হৈ আছোঁ মানে এখানে ভিডিও রেগুলার দিবলৈ টাইম পোৱা নাই গাইজ তো আজি যিহেতু অলপ মানে ৰাতিপুৱাও কাম থাকে পাছবেলাও কাম হৈ যায় তো সেইটো কাৰণে সেইটো টাইমত অলপ ফ্রি আছিলোঁ সেইটো কাৰণে অলপ ভিডিও এটা বনাবলৈ আহিলোঁ বলক আজি অলপ হিমালয়ানত আজি অলপ অফ ৰোডিং কৰা যাব তো কেনেকুৱা হয় তোমালোকে চাবা কিন্তু মানে খালি বাইকখন অলপ এটা মিছ মাৰি আছে মানে কিবা এটা প্ৰব্লেম হৈ আছে কি হৈ আছে গম পোৱা নাই তো সেইটোৱে সেইটো যদি প্ৰব্লেম নথকা হ'লে ন খালি এনেকুৱা বঢ়িয়া লাগিলে হ'লে এখন বাইক আৰু এই যিটো এতিয়া এক্সস্ট লগাই থৈছে এক্সস্ট প্ৰফেচনেল আৰু সেইটো এক্সস্টৰ পৰা ন তো অলপ মানে সেইটো কি পাৱাৰটো অলপ মানে বাঢ়ি যায় মানে তো ড্ৰোনটো ন পুৰা খাতৰা ল'লে হ'লে আৰু চাউণ্ডটো হৈ গ'লে মানে বাইকত চলাবলৈ এনেও ভাল লাগে তোমালোক সকলোৱে জানাই আৰু তো গাইজ আজি যিহেতু ইমান দিনৰ পিছত এডভেঞ্চাৰ বাইক এখন লৈ আহিছোঁ তো অলপতো অফ ৰোডিং নকৰিলে নহ'ব ন তো বলক এতিয়া অলপ এতিয়া ফাৰ্ষ্টত সৰু সুৰা অফ ৰোডিঙকে চেক কৰক এইবিলাক ৰাস্তা মানে যে একোৱে পাত্তাই নাপায় মানে এখনক কৈছোঁ নাই পুৰা খাতৰা মানে এখন এখনতো এতিয়াতো হেৰিটো কৰিব নোৱাৰি থালনত থালিবতো নোৱাৰি তো সেইটো কাৰণে এতিয়া অফ ৰোডিঙকে অলপ চেক কৰা আৰু এইফালে এতিয়া সৰু সুৰা ৰিভাৰ ক্ৰছিং এইটো চাওক পানী দেখিছে নাই এনেই গপ্পটোতহে লাগিছে যে পানী কমটি কমটি কিন্তু সেই মাজত হওক কিন্তু বহুত দ এই অকল এডোখৰ অফ ৰোডিং নেকি আৰু নাই
হেটো ভাবি আছোন কেলা এটো অটাইলে যে কেনে যাবি আকো কালি তো আসলে দুই গেলা বে আর হনি সুরা মানলে মানু কই হেটো দিব নোয়াবে গেলা তে বাইক কালি গলুম গানে অটাইলে থাকে হ্যাঁ আগর আছ না পুরি না গেলা হঙ্গে এই পিনে পাইবো এই রাস্তা হল লাহে লাহে যাব লাগিব গেলা এই রাস্তা দিয়ে যাঙ্গে নাকি বাবু এই রাস্তা দিয়ে বোকা কিন্তু আঙ্গা ও আই অদি হে কাবু পা ফলা ফলা পাইছ না তো এফালে বাইটা বাইকখন নিম বুলি আছিলোঁ কিন্তু এফালে চেক কৰিব দেই এডোখৰ তো উঠি যাব বাইকখন কিন্তু এডোখৰ চাওক মাজত একোৱেই নিদিলে গোটেই এটা নোৱাবে নাযায় বাইক ভৰি এঙাঙুল ডুব খাই গৈছে ইয়াত হে নহয় এডোখৰ যদি থকালে নিব পাৰে গ'লে এডোখৰ নাই কিন্তু পানীখিনি চাফা আকৌ হে এতিয়া অলপ বেলেগ ৰাস্তাতে ক'ৰবাত অফৰ্ডিং কৰি চাবগৈ লাগিব বলক এহতো নহ'ব এহতো অটোৱাই দিলে এইকেইটাই কোনে কোনে অটোৱালে অটোৱালে আৰু নাই এতিয়া যাব নে যায় তলত লাগি যাব নি বাৰু ক'ত লিখা আছে নৈন্দি এইডোখৰ নিজৰ জেগা কিন্তু নৈন্দি কৰিব পাৰিব বলকচোন গাইজ এতিয়া একবাৰ এনে ট্ৰাই কৰি চাওঁ ওলাই যাব শুনচোন বচোন বৰ বেয়া সোমাই গ'লো ষ্টাৰ্ট দিলো আকৌ চাবিটো অফ অন কৰিলো ডুবি গ'ল বে তোমাৰ কালিকে ৰ'বা চোন ৰ'বা এবাৰ ষ্টাৰ্টটো কৈ চাওঁ হা হা চোন ক্লাছ ধৰি থাক দেই ভৰিটো নেপালেগে আকৌ কেলা ভৰিটো একদম তলৰ পালেগে পানী সোমাই গ'লে ভিতৰত একযোৰজন নাসোমা ন তাত ভৰি তুলি দিবি তাত ভৰি তুলিলে মোৰ দিনা পৰি যাবি ডাক চিধা ৰ এই দিবি ৰ দাদে আনিলি যদি কেলা এপাক লৈ আন নাই এফালে দাদে লৈ আনচোন এপাক একো নহয় আ বৰ বেয়া সোমাই গ'লো গেছ মানে আচলতে কি হৈ গ'ল গেছটো গম পাইছে ভৰি এটা তাত দি দি আহি আছো ন তো ভৰিটো তাত নালাগিলে মানে বাইকখনত যিহেতু ফচি গ'ল ন ভৰিটো মোৰ পুৰা তলত ইয়াত পৰি গ'ল ঢুকিয়ে নেপালো গেছ কি হ'ল দেখিলে আৰু ভিডিঅ'কেইটাত ক্লিপকেইটাত তেতিয়া ঘৰলৈ আহি গ'লো মানে দেই তো তাৰপৰা গুচি আহিলোঁ কেলৈ গুচি আহিলোঁ গোপৰটো বেয়া হৈ থাকিলে কি হ'ল গম পাইছে গোপৰটো গপৰো যে গপৰো গাইছ পানী সোমাই গ'ল এনেই আকৌ বৰ ৱাটাৰপ্ৰুফ কৈ থাকে কিন্তু লাষ্টত একো কামেই নিদিলেচোন ৱাটাৰপ্ৰুফৰ ইমান দাম দি বস্তু এটা কিনোহে বেয়া হৈ থাকিলে গপৰো অন চন একোৱে নহয় তো বেটেৰীটো যদি লগাই থৈ দিওঁ নহয় তো ঘপকৈ অলপ সময় পাছত মানে টিটিত টিটিত কিবা কিবি ছাউণ্ড আহি যায় তো সেইকাৰণে মানে বেটেৰী চেটেৰী এৱাই থৈছোঁ এতিয়া লগাই দেখাই থৈছোঁ একবাৰ চাই লোৱা এইটো বেটেৰী লাগি গ'ল এতিয়া চাব দেই কৈ ঐ অন চব পাহৰি দেখিছে ন এইটো বাটানটো পূৰা পিটিকি থৈছোঁ তথাপিতো অন চন একোৱেই নহয়
তাকে গপুরো বেহার গেলে যে গাইস তো হেরু কানে মানে গুছি এলো তো হেরহত মানে কি হগল অথনি বাইকখন মানে অলপ অলপ এটা সাইডে মানে মুখ যে বাইকখনে অলপ টানি পঠিয়া দিলে মানে তো হেরু কানে মানে দুকি এটা সাইডে টানি পঠিয়া দিলে মানু এটা সাইড হয়ে গলো ন তো বহুত দ আসলে তাত মু তো দেখিছিল দুকি ভিডিও গিরাত মু ইমান দু লাগে পানি মানে ইমান দু লাগে নিজে চাও কিমান কিমান দহ পানি হব তথাপিও এবার এনে ট্রাই করবি লই গলো অলপ হেৰি লোৱা যে জিদ্দি টাইপৰ লোৱা যে যিমান পানী থাকিলেও ভাবিলোগে যাবগে বুলি কিন্তু সেইবোৰ মাথাত নাহিলেই আগতে সেইকাৰণে মানুহে চিন্তা কৰি চাব লাগে পাছলৈকে কি হয় হয়নে নাই কিন্তু এইবোৰ চিন্তা কৰি নাচালোঁ আৰু কি কৰিব আৰু এতিয়া হয়নে নাই তো সেইফালে বাইকখনৰ মিটাৰো খতম হৈ গ'ল মিটাৰতো পানী সোমাই গ'ল সেইটো বা হৈ যাব দেখা যাব কিন্তু গপটোহে এইফালে ৱাটাৰপ্ৰুফ বুলি বৰ বেয়া বৰ কথা কৈ থাকে এইটো যদি বেয়া হৈ থাকে পাছত মাথা বেয়া হৈ যাব দেই কিন্তু তথাপিতো এইটো ৱাৰেণ্টি থাকিব বাৰু যদি নহয় দেখা যাব কি হয় তো এতিয়া তাকে মানে ভিডিওটো অলপ কেছটো তেনেকুৱা হৈ গ'ল তো সেইকাৰণে মই এতিয়া ঘৰ আহি গ'লোঁ আৰু এতিয়া গোটেইটো অথনি তাততো পানীত মানে একদম তিতি চিটি গোটেইটো খতম একদম অৱস্থা বেয়া তো লগালগ সেইটো কাৰণে ঘৰলৈ গুচি আহিলোঁ ইমান দিনৰ পিছত চাওক আজি ভিডিঅ' এটা তোমালোক সকলো কাৰণে বনাব যাম বুলি আহিছিলোঁ কেনেকুৱা হৈ যায় দেখিছে নাই এনেও দিন কালবোৰ বেয়া চলি থাকিলে ন পাছলৈকে বেয়া হৈ যায় আৰু কিটো কৰিব আৰু একো নাই দিয়কচোন আকৌ বনাম লাহে দিয়ে হয়নে নাই কিন্তু গপটোহে এতিয়া সোনকালে হয়নে নহয় এতিয়া বনোৱাটো বাইক চাইক বা এইবিলাক সোনকালে হৈ যাব কিন্তু গপবিলাক মানে তিনিচুকীয়া চিনচুকীয়াত ইমান ইয়াত মানে বনোৱা মানুহ নাই চাগে মোৰ মতে তো ক'ৰবাত বাহিৰতে পঠিয়াব লাগিব এতিয়া কি হয় দেখা যাব কাইলৈ মান লাগে তো আজি ভিডিঅ'টো অলপ এনেকুৱাই আৰু তো এতিয়া মেমৰিখন আছে তো মেমৰিখনত মানে ভিডিঅ'কেইটা থাকি গ'ল ন তো মেমৰিখন লৈ মেলি এতিয়াতো মোৰ মোবাইলত ভিডিঅ'কেইটা মোৰ মানে মোবাইলত মেমৰি নোসোমায় মানে মেমৰি মোৰ মানে জেগা নাই তো সেইটো কাৰণে এতিয়া বেলেগ কাৰোবাৰ মোৰ লগৰ মোবাইলত সোমোৱাই মেলি মোলৈ আকৌ ভিডিঅ'কেইটা ল'ব লাগিব তো তেনেকুৱা কৰিব লাগিব আৰু আৰু গপৰো কাইলৈ মানে দি থৈ আহিবগৈ লাগিব এতিয়া কি কয় সিহঁতি নতুনে ৰিপ্লেচ কৰি দিয়ে নে হেৰিয়ে এইটো কি বনায়ে দিয়ে ভিডিঅ' টোটেলটো ভিডিঅ'টো বনোৱা ইমান হোৱাই নাই দেখিছা আৰু গপৰত কেইটা ভিডিঅ' বনাইছোঁ খুব বেছি সাতটা আঠটামান ভিডিঅ' বনাইছোঁ হে এটা ভিডিঅ'ত মানে পাঁচ জাগে পইছে মানে গম পাইছে নাই চল্লিছ জাগে গপৰো যে এটা ভিডিঅ'ত পাঁচ জাগে পইছে আঠটা ভিডিঅ' সেইটো ক'ব আৰু দুখৰ কাহিনী এতিয়া গাইছ কেইটা বাজি গ'ল চাৰে চাৰিটা বাজি গ'ল এতিয়া মানে জিম মাৰিব যাওঁ পাঁচটা বা আজি এবাৰ মানে নহয় মাক কচোন বডি যে বনাইহে আহিম গ' তো অলপ আজিকালি জিম জইন কৰিছোঁ মানে হিৰক হিৰক আৰু মই যে দুইটাই আজিকালি এতিয়া জিমলৈ যাওঁ এতিয়া তো এইবোৰ যি হয় দেখা যাব হয়নে নাই এইবোৰ বেছি ইমান মানে মাথা মাৰি থাকে যে একো লাভ নাই যি হ'বলগীয়া আছিলে হ'ল আৰু বেছি মাথা মাৰি থাকিলে নিজৰ আৰু পাছত টেনশ্যনটো হয়নে নাই